চেলিউট অভিনন্দন, অদম্য তোমাৰ সাহস, অতুলনীয় তোমাৰ বীৰত্ব। বালাকোটৰ সন্ত্ৰাসবাদী শিবিৰত ভাৰতীয় বায়ুসেনাৰ বৃহৎ এয়াৰ ষ্ট্ৰাইকৰ পিছত 24খনকৈ ফেলকন 16 যুঁজাৰু বিমান লৈ বুধবাৰে পুৱা কাশ্মীৰৰ আকাশত প্ৰৱেশ পাকিস্তানী বায়ুসেনাৰ। নিয়ন্ত্ৰণ ৰেখা পাৰ হৈ প্ৰায় 7 কিলোমিটাৰ ভিতৰলৈ সোমাই অহা 2 ডজন F-16ক বাধা দিবলৈ সৰ্বপ্ৰথমে আকাশলৈ উৰিছিল ভাৰতীয় বায়ুসেনাৰ 2খন MiG-21 বাইছন জেট। এখনৰ ককপিটত আছিল অভিনন্দন, লগে লগে পলায়নৰ চেষ্টা পাকিস্তানী যুঁজাৰু বিমানৰ। কিন্তু পিছে পিছে খেদা ধৰিলে অভিনন্দনৰ বাইছন জেটে। ইতিমধ্যে MiG-21 দুখনক সহযোগ কৰিবলৈ ভাৰতীয় বায়ুসেনাৰ মিৰাজ আৰু সুখয় বিমান উৰিছিল আকাশত। To be at various levels. IAF fighters, including MiG-21 Bison, Sukhoi 30 MKI and Mirage 2000 were tasked to intercept the intruding Pakistan Air Force aircraft. ঠিক নিয়ন্ত্ৰণ ৰেখাৰ ওপৰৰ আকাশত এখন পাকিস্তানী F-16ক R-73 এয়াৰ টু এয়াৰ মিছাইলেৰে আঘাত কৰে অভিনন্দন বৰ্তমানে, আৰু পলকতে ধ্বংস হয় সেইখন পাকিস্তানী F-16। কিন্তু তাৰ কেইছেকেণ্ডমানৰ ভিতৰতে পাকিস্তানী জেটৰ গুলী লাগে অভিনন্দনৰ MiG-21ত। নিজৰ বিমান নিয়ন্ত্ৰণৰ বাহিৰলৈ যোৱাৰ ৰেডিঅ' বাৰ্তা দি পেৰাচুটেৰে নামি যায় অভিনন্দন। কিন্তু বতাহৰ গতি আছিল প্ৰতিকূল, অভিনন্দনৰ পেৰাচুট পৰিলগৈ পাক অধিকৃত কাশ্মীৰত। মাটিত পৰাৰ পিছতে অভিনন্দনক ঘেৰি ধৰে একাংশ স্থানীয় লোকে। ইতিমধ্যে পাকিস্তানৰ ভূমিত পৰি যোৱা বুলি বুজি উঠিয়েই অভিনন্দনে চোবাই গিলি থলে বহু গোপন নথি। উন্মত্ত পাকিস্তানীক ভয় দেখুৱাবলৈ পিষ্টলেৰে সৈন্যলৈ গুলীচালনা কৰে অভিনন্দনে। লগে লগে অভিনন্দনৰ ওপৰত পাথৰেৰে আক্ৰমণ চলিল, ৰক্তাক্ত হৈ পৰিল অভিনন্দনৰ মুখমণ্ডল। পিছত যেনিবা অভিনন্দনক উন্মত্ত পাকিস্তানীৰ আক্ৰমণৰ পৰা ৰক্ষা কৰি নিজৰ জিম্মাত ল'লে ঘটনাস্থলীত উপস্থিত হোৱা পাক সেনাই। পাকিস্তানী সেনাই উদ্ধাৰৰ পূৰ্বে 0.5 কিলোমিটাৰ পৰ্যন্ত দৌৰি দৌৰি আত্মৰক্ষা কৰে অভিনন্দনে। তেনেদৰে দৌৰি পলাই গৈ এটা পুখুৰীত জাপ দিছিল এইজন সাহস শিবিৰে, আৰু পকেটৰ পৰা মেপ কাগজ উলিয়াই ফালি চিৰি সেই পুখুৰীত পেলাই দিয়ে অভিনন্দনে। পিছত সেই কাগজবোৰকে উদ্ধাৰ কৰে পাক সেনাই। তাতেই অতি গোপনীয় তথ্য সম্বলিত কাগজ চোবাই গিলি থৈছিল এইজন বীৰ যোদ্ধাই। 3টাকৈ দিন শত্ৰু সেনাৰ কবলত থাকিও কোনো গোপন তথ্য বাহিৰ নহ'ল অভিনন্দন বৰ্তমানৰ মুখেৰে। কি পাকিস্তানী সেনা, কি পাকিস্তানী জনতা, সকলোকে জেনেভা চুক্তিৰ চৰ্তাৱলী মনত পেলাই গোপনীয় তথ্য সম্পৰ্কীয় সকলো প্ৰশ্ন এৰাই চলি মূৰকত বীৰৰ মৰ্যাদাৰে স্বদেশলৈ উভতিল ভাৰত মাতৃৰ এইজন সাহসী সন্তান। অভিনন্দনক হিয়া ভৰা অভিনন্দন আজি দেশবাসীৰ।